Structure in C and C++ or spoken tutorial loi swagatam. Ei tutorial tut ami hikim. Eta structure ki hoy? Structure eta declaration. Ami eta udaharanor dwara ya korim. Ei tutorial tu banibodha koribole moi bibohar korisu. Ubuntu operating system or tangoron 11.04. GCC aru G++ compiler or tangoron 4.6.1. আহক আমি স্ট্রাকচারৰ এটা উদাহৰণৰে আৰম্ভ কৰো যেতিয়া এটা নামৰ ভিতৰত এটা বা ততোধিক ভেৰিয়েবল দলবদ্ধ হয় ইয়াক স্ট্রাকচাৰ হিচাপে জনা যায় বিভিন্ন ডাটাক এটা অবজেক্টত দলবদ্ধ কৰিবলৈ স্ট্রাকচাৰ ব্যৱহাৰ কৰা হয় ইয়াক কম্পাউণ্ড ডাটা টাইপ বুলি কোৱা হয় ইয়াক সম্বন্ধীয় তথ্যক একেলগে দলবদ্ধ কৰিবলৈ ব্যৱহাৰ কৰা হয় এতিয়া আমি এটা স্ট্রাকচাৰ ডিক্লেয়াৰ কৰাৰ গাঠনিটো চাম ইয়াত স্ট্রাক্ট Keyword to a compiler of koize eta structure declare hole. Struct name to hoise structure to num. Udaharon struct employee. Apuni zikunu num debo pare. Etiami keneko eta structure variable declare kora hoisam. Yarbabe gathoni to hoise struct, struct name, adu struct var to hoise struct name dhoronor variable. Udaharon struct employee. ADDR ADDR to hoise employee dhoronor variable ahok amar udaharan tu loi jao moi itimoddhe program tu editorot likhi thoisu gotike moi etu khulim mon koribo amar file nam tu hoise structure.c ei program tu ami structure byabohar kori tinita bikhoyor mot number gonona korim moi code tu bonona korim etu amar header file ইয়াত আমি এটা স্ট্রাকচারক স্টুডেন্ট বুলি ডিক্লেয়ার কৰিছো তাৰ পাছত আমি তিনিটা ইন্টিজাৰ ভেৰিয়েবলস ইংলিছ ম্যাথছ আৰু সায়েন্স বুলি ডিক্লেয়ার কৰিছো স্ট্রাকচারৰ তলত হচিত কৰা ভেৰিয়েবলস বিলাকক স্ট্রাকচারটোৰ মেম্বাৰছ বুলি কোৱা হয় এইটো আমাৰ মেইন ফাংচন ইয়াত আমি এটা ইন্টিজাৰ ভেৰিয়েবল টোটেল ডিক্লেয়ার কৰিছো এতিয়া আমি এটা স্ট্রাকচাৰ ভেৰিয়েবল ডিক্লেয়ার কৰিছো স্টুড স্টুডটো হৈছে স্টুডেন্ট ধৰণৰ ভেৰিয়েবল ইয়াক Structure member bilakok probek aru poriborton koribole bibohar korahoi. Yatami member bilakok poriborton korisu. Hihotor manhomo 75, 70, aru 65 dharjokori. Yat ami tinita bikoyor mutu gononakuru. Tarpasotami falafol to sapakorim. Eto amar return statement. Etia sebot tipok. Ahok program to karjokori kuru. Onugrakori terminal windokon kulok tipi. আপোনার কিবোর্ডত একেলগে কন্ট্রোল অল্ট আৰু টি কিজ কম্পাইল কৰিবলৈ লিখক gcc স্পেচ structure.c স্পেচ হাইফেন ও স্পেচ struct আৰু এন্টাৰ টিপক কাৰ্যকৰী কৰিবলৈ লিখক /struct এন্টাৰ টিপক আউটপুটটো দৰ্শিত হ'ব এইদৰে total is 210 এতিয়া আমি একেটা প্রোগ্রাম C++ ত কার্যকরী করিম আমার প্রোগ্রাম তুলৈ ঘুরি আহু মই একেটা কোডক এডিট করিম প্রথমতে কিবোর্ডত একেলগে Shift Ctrl আৰু S কিজ টিপক এতিয়া ফাইলটো এটা এক্সটেনশন .cpp ৰে সেভ কৰক আৰু সেভত টিপক আহক হেডাৰ ফাইলটো আইওষ্ট্ৰিমৰে হলনি কৰো এতিয়া ইউজিং ষ্টেটমেণ্টটো সংলগ্ন কৰক আৰু সেভত টিপক C++ ত স্ট্রাকচাৰ ডিক্লেৰেশ্বন সিৰ হৈতে একে গতিকে ইয়াত একো হলাবৰ প্ৰয়োজন নাই হেখৰ ফালে আমি প্ৰিন্ট এফ ষ্টেটমেণ্টটো সি আউট ষ্টেটমেণ্টৰে হলনি কৰিম ফৰমেট স্পেসিফায়াৰটো আৰু \n নাইকিয়া কৰক এতিয়া কমা নাইকিয়া কৰক দুটা আৰম্ভনি কোণ বন্ধনী লিখক ইয়াত হামৰণি বন্ধনী নাইকিয়া কৰক আৰু দুটা আৰম্ভনি কোণ বন্ধনী লিখক আৰু দ্বৈত উদ্ধকমাৰ ভিতৰত \n লিখক এতিয়া সেভত টিপক আহক প্ৰোগ্ৰামটো কাৰ্যকৰী কৰো আমাৰ টাৰমিনেললৈ ঘূৰি আহো কম্পাইল কৰিবলৈ লিখক g++ স্পেচ structure.cpp স্পেচ -o স্পেচ struct1 ইয়াত আমাৰ struct1 আছে কাৰণ আমি structure.c ফাইলৰ বাবে আউটপুট প্যারামিটারস স্ট্রাক্টক অভাররাইট কৰিব বিচৰা নাই এতিয়া এন্টাৰ টিপক
কার্যকরী কৰিবলৈ লিখক /struct1 এন্টাৰ টিপক আউটপুটটো দৰ্শিত হৈছে যে টোটেল ইজ 210 আপুনি চাব পাৰে যে আউটপুটটো আমাৰ সি কোডৰ হৈতে একে এতিয়া আমাৰ স্লাইডবোৰলৈ ঘূৰি যাওঁ আহক আমি মূলভাৱ চাওঁ এই টিউটৰিয়েলটোত আমি শিকিলো স্ট্ৰাকচাৰৰ গাঠনি উদাহৰণ struct struct name এটা স্ট্ৰাকচাৰৰ মেম্বাৰ বিলাক প্ৰৱেশ কৰিবলৈ উদাহৰণ stud.maths is equal to 75 আৰু স্ট্ৰাকচাৰ ভেৰিয়েবলটো সংযুক্ত কৰিবলৈ উদাহৰণ total is equal to stud.english plus stud.maths plus stud.science এটা অনুকিলনী হিচাপে এজন এমপ্লয়ীৰ ৰেকৰ্ডছ বিলাক দৰ্শিত কৰিবলৈ এটা প্ৰগ্ৰাম লিখক যিদৰে name address designation আৰু salary তলৰ সংযোজনত দেখিবলৈ পোৱা কথাচিত্ৰটো চাব এইটো স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ মূলভাৱ আপোনাৰ যদি বেণ্ডউইথ ভাল নহয় আপুনি এটো ডাউনলোড কৰি চাব পাৰিব স্পোকেন টিউটৰিয়েল প্ৰকল্পৰ দলে স্পোকেন টিউটৰিয়েল ব্যৱহাৰৰ কৰ্মশালা পাতে অনলাইন পৰীক্ষাত উত্তীৰ্ণসকলক প্ৰমাণপত্ৰ দিয়ে অধিক জানিবলৈ অনুগ্ৰহ কৰি contact@spoken-tutorial.org লৈ লিখক স্পোকেন টিউটৰিয়েল প্ৰকল্প টক টু এ টিচাৰ প্ৰকল্পৰ অংশ হয় ইয়াক ICT MHRD ভাৰত চৰকাৰৰ জৰিয়তে নেচনেল মিছন অন এডুকেশ্যনে সহায় কৰিছে এই মিছনৰ বিষয়ে অধিক তথ্য তলৰ সংযোজনত উপলব্ধ মই কৃষ্ণকমল দুৱৰা সংযোগ কৰাৰ বাবে ধন্যবাদ